नमस्कार, स्वागत जानसो। मैं अपना मोर आज भिडिओ आज मैं अपना लोगों शेयर करम के सूर्यमुखी फुलर सिलाई अपने पे। ये मेखला मुगार मेखला, घरते मैं मुगार मेखला। तारे उपरी এই মেখেলাখনৰ ওপৰত যোনকেইটা ফুল কৰা আছে সেই চিলাইকেইটাও হৈছে আপোনাৰ ঘৰতে কৰা সূৰ্যমুখী ফুলৰ চিলাই। সো প্ৰথম মেখেলাখন মই আপোনালোকক দেখালোঁ। সো তাৰপিছত এইখন মেখেলা হৈছে আপোনাৰ বজাৰত যে কিনিবলৈ পায় 100 টকাত, সেই তেনেকুৱা ধৰণৰ মেখেলাখনৰ ওপৰতো সেই চেম চিলাইটোকে আপোনাৰ কৰা হৈছে সূৰ্যমুখী চিলাই। তাৰপিছত আপোনাৰ এই থাৰ্ড মেখেলাৰ আৰু চাদৰখন চাওক, তাতো আপোনাৰ এই চেম ফুলে কৰা হৈছে। কালাৰ মিলাই আপুনি ৰং মিলাই দিব পাৰে। ইয়াত গ্ৰীণৰ ওপৰত আপোনাৰ হালধীয়া ৰংটো খুব ভাল লাগে আচলটোত, আৰু আপোনাৰ পাৰিটোত ধুনীয়াকৈ সূৰ্যমুখী ফুলেৰে আপোনাৰ চিলাই কৰা হৈছে। তেন্তে পলম নকৰিবলৈ আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'টোলৈ। টেমাৰ মুখখন ব্যৱহাৰ কৰি মই প্ৰথম চক্ৰটো আঁকিম। আপোনালোকেও ব্যৱহাৰ কৰিব, তেতিয়াহে আপোনাৰ প্ৰতিপাহ ফুলৰ চাইজটো সমান হ'ব। তাৰ মাজত এটা বিন্দু দিম একেবাৰে সোঁমাজত, তাৰপিছত আৰু এটা সৰুকৈ এনেকৈ চক্ৰ এটা আঁকি ল'ম। এতিয়া আহিব বেজীৰ কাম। সৰু চক্ৰটোত আপুনি যিকোনো এঠাইত বেজীটোৰে সূতাডাল বাহিৰলৈ উলিয়াই আনিলেই হ'ল। আৰু তাৰপিছত আপুনি বাহিৰৰ চক্ৰটোত চিলাব লাগিব অকণমান, যেনেকৈ দেখুওৱা হৈছে ভিডিঅ'টোত ঠিক তেনেদৰে। দেখিছে নহয় এডাল আপোনাৰ দাণ্ডি বনি গ'ল। আকৌ সৰু চক্ৰটোত অকণমান সৰুকৈ চিলাব লাগিব, আৰু এডাল দাণ্ডি বনি গ'ল। তাৰপিছত আকৌ এতিয়া ডাঙৰ চক্ৰটোত চিলাব লাগিব, যেনেকৈ ভিডিঅ'টোত দেখুওৱা হৈছে ঠিক তেনেদৰে। আকৌ এডাল দাণ্ডি বনি গ'ল, তাৰপিছত আকৌ আপুনি সৰু চক্ৰটোত অকণমানকৈ চিলাব লাগিব। সেইটোৱে আৰু, আপুনি দুটা চক্ৰ পূৰা কমপ্লিট ৰাউণ্ডটো আপুনি এনেকৈ চিলাই চিলাই শেষ কৰিব লাগিব। তাৰপিছত আপুনি পিছৰখিনি মই দেখাই আছোঁ। আৰু এতিয়া আমি শেষৰ ডাল, শেষৰ ডালতো আপুনি এনেকৈ সৰু চক্ৰটোতে শেষ কৰিব লাগিব। হ'ল, চিলাই হ'ল। এতিয়া আপোনাৰ কি কৰিব লাগে চাব দেই। বেজীটো উভতাই ল'ব যেনেকৈ মই উভতাই লৈছোঁ, নহ'লে আপোনাৰ মানে কৰিবলৈ অকণমান অসুবিধা হ'ব। উভতাই ল'লে আপোনাৰ ইজি হয়, এডাল ওপৰত এডাল তলত, দাণ্ডি মানে আপোনাৰ এডাল ওপৰত দিব লাগিব এডাল তলত, বেজীটোৱে তেনেকৈ পাৰ কৰাব লাগিব, এডাল ওপৰত এডাল তলত, এডাল ওপৰত এডাল তলত, তেনেকৈ কৰি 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 আপুনি গোট কেইবাটাও ৰাউণ্ড এনেকৈ কৰিব লাগিব। মই দেখাই আছোঁ বাৰু, ভিডিঅ'টো চাই থাকোঁ আপোনালোকে। আৰু যদিহে আপোনালোকে মোৰ চেনেলটো নতুনকৈ আহিছে, মোৰ অনুৰোধ যে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু যদি ভাল লাগে ফ্ৰেণ্ডছৰ লগতো শ্বেয়াৰ কৰিব নাপাহৰিব। এনেকৈ 6-7 ৰাউণ্ড মৰাৰ পিছত আপুনি কি কৰিব, বেজীটো তলৰ ফালে দি নি সূতাডাল ধুনীয়াকৈ গাঁঠি দিলেই হ'ল। এতিয়া আহিব লাঠিকেইডালৰ কাম। ৰঙা গুলিটো এতিয়া ব্যৱহাৰ কৰি হৈ গ'ল, এতিয়া মই ব্যৱহাৰ কৰিম নীলা কালাৰৰ এংকাৰ গুলিটো। তাৰপিছত আপুনি কি কৰিব, যিকেইডাল আপুনি লাঠি বনাইছে যিকোনো এডালৰ সোঁমাজত আগফালে এনেকৈ চিলাব যেনেকৈ মই চিলাইছোঁ। ইয়াত মানে একচুৱেলি কি কৰিব লাগে জানে, গাঁঠি এটা মাৰিব লাগে। এতিয়া এডাল চিলোৱাৰ পিছত এতিয়া পিছফালৰ পৰা লাঠিডালৰ পিছফালৰ পৰা পাৰ কৰি আপুনি এনেকৈ আগফাললৈ নি এটা ধুনীয়াকৈ গাঁঠি দি ল'ব। গাঁঠিটো হোৱাৰ পিছত তেনেই হ'ব, চাব দেই চিলাইটো। এতিয়া কি কৰিম, বেজীটো উভতাই লৈছোঁ, বাওঁফালেদি এনেকৈ এবাৰ পাৰ কৰিম বেজীটো, তাৰপিছত সূতাডাল ধুনীয়াকৈ টানি দিম। এইটো হোৱাৰ পিছত আকৌ সোঁফালেদি আপুনি তেনে ঠিক সেইদৰে কৰিব লাগিব, টানিব লাগিব, এবাৰ বাওঁফালেদি কৰিব লাগিব এবাৰ সোঁফালেদি, মাজত গাঁঠিটো দিয়াৰ পিছত মানে। এতিয়া আকৌ পুনৰবাৰ আমি বাওঁফালেদি কৰিম, তাৰপিছত আকৌ আমি কৰিম সোঁফালেদি। সো গাইজ, এনেকৈ কৰি থাকিলে আপোনাৰ এনেকুৱা এটা পৰিণত হ'ব, ঠিক আছে। তাৰপিছত ইয়াৰ যোনটো লাষ্টৰ সূতা, শেষৰ সূতাডালেদি আপোনাৰ সেই দাণ্ডিডালৰ আগফাললৈ এনেকৈ চিলাই দিম। মানে এতিয়া আপুনি আকৌ পুনৰ এটা গাঁঠি দিব লাগিব, আকৌ আপুনি এটা লাষ্টৰ সূতাডালেদি ধৰি পিনে সেই লাঠিডালত তেনেকৈ চিলাই দিব। তাৰপিছত এতিয়া বাওঁফালেদি এবাৰ চিলাব লাগিব, তাৰপিছত আকৌ এবাৰ আপোনাৰ সোঁফালেদি চিলাব লাগিব। সেইটো কণ্টিনিউ কৰি গ'লেই হ'ল। আৰু লাষ্টৰ ফুলপাহ কেনেকৈ চিলাব লাগে সেইটোও মই শিকাই দিম। আৰু প্ৰথমটোৰ মানে কি হৈছে, ভিডিঅ'টোৰ ক্লিপটো মোৰ হেৰাই গৈছিলে, সেইকাৰণে মই প্ৰথমটো গোটেইটো কমপ্লিটকৈ দেখাব নোৱাৰিলোঁ, বাট এইটো দেখাইছোঁ চাওক। ছেকেণ্ডটো মই পূৰা সম্পূৰ্ণকৈ দেখাম কেনেকৈ ছেকেণ্ড ফুলপাহ বনাব লাগে। এবাৰ বাওঁফালেদি পাৰ কৰিব, এবাৰ সোঁফালেদি। চাওক, এইটো কমপ্লিট হৈ গ'ল। এতিয়া মই সেই পুনৰ আগৰটোৰ নিচিনাই কৰিম,
সেই আগৰ ফুলপাহৰ পৰা দাণ্ডিডালৰ ওপৰ তলেদি এনেকৈ চিলাম। আকৌ এবাৰ ঠিক তেনেদৰেই চিলাম। তাৰপিছত মাজৰ কাঠিটো লাগি যাব। তাৰপিছত এবাৰ এতিয়া আপুনি বাওঁফালে চিলাব লাগিব কাঠিটো, আৰু এবাৰ আপুনি সোঁফালে চিলাব লাগিব। আৰু মনত ৰাখিব দেই, বেজীটো উভতাই ল'ব নাপাহৰিব, নহ'লে আপোনাৰ জট লাগি যোৱাৰ বহুত চান্সেছ থাকে যদি আপুনি বেজীটো চিধাকৈ লয়। চ' গাইজ, এতিয়া মই দেখাম শেষৰ ফুলপাত। চাব দেই, যেতিয়া আপোনাৰ শেষৰ ফুলপাহ এনেকৈ কৰি হ'ব তেতিয়া কি হ'ব, শেষৰ ফুলপাহৰ যোন লাষ্টৰ সূতাডালেদি এই প্ৰথমত যোনটো চিলাইছিলোঁ তাৰ প্ৰথমৰ সূতাডালত আপুনি এনেকৈ চিলাব লাগিব। এবাৰ গাঁঠি দিলে আৰু এবাৰ গাঁঠি দিব লাগিব। হ'ল, এতিয়া বেজীটো তললৈ নি আপুনি ধুনীয়াকৈ এটা গাঁঠি দিলে হ'ল। আৰু তলফালে দেখিবলৈ কেনেকুৱা হ'ব চাব, তলফালে এনেকুৱা ঠিক এনেদৰে হ'ব আপোনাৰ যদি চিলাইটো শুদ্ধ হয়। চ' গাইজ, এই পাহি হ'ল সূৰ্যমুখী ফুল। যদিহে আপোনাৰ আজিৰ ভিডিঅ'টো ভাল লাগিলে তেন্তে এটা লাইক নিশ্চয় দিব, আৰু যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আপোনালোকক পুনৰ লগ পাম নতুন ভিডিঅ'ত। টিল দেন, বাই বাই, টেক কেয়াৰ।